নমস্কাৰ বন্ধুসকল AssamCareerলৈ আপোনালোকক স্বাগতম জনাইছো। আপোনালোকে নিশ্চয় গম পাইছে যে 2021 চনৰ অৰ্থাৎ এই বৰ্ষৰ ITI এডমিশন প্ৰসেস চলি আছে অৰ্থাৎ অনলাইন এপ্লিকেশন চলি আছে। সো আজি আমি এই ভিডিওটোত আলোচনা কৰিম কেনেদৰে আপোনালোকে নিজৰ ফৰ্মখন ফিল আপ কৰিব পাৰে। আমি স্টেপ বাই স্টেপ আপোনালোকক দেখুৱাই দিম। আপোনালোকে পিচিটো কৰিব পাৰে লগতে মোবাইলতো কৰিব পাৰে। সো ফ্ৰেন্ডস লেটস ষ্টাৰ্ট। সো বন্ধুসকল দেখা হৈছে আমি ITI আসামৰ অফিচিয়েল ওয়েবসাইটত আহিছো। ইয়াতে দেখা হৈছে এডমিশন নোটিস দিয়া আছে, কোর্স ডিটেইল দিয়া আছে, গোটেইখিনি বস্তু দিয়া আছে। লগতে ইয়াতে লেফট সাইডে দেখা হৈছে ইয়াতে যিসকলে এডমিশন ল'ব খুজি ইয়াতে ক্লিক কৰিব দিছে। সো মই ইয়াতে ক্লিক কৰিছো। ক্লিক কৰাৰ পিছত এটা নতুন পেজত আহি যাব য'ত ৰেজিষ্টাৰ অলৰেডি যিসকলে ৰেজিষ্টাৰ কৰিছে তেওঁলোকে ইয়াতে নিজৰ আইডি আৰু পাসওয়ার্ড দি লগইন কৰিব পাৰে। সো যেহেতু আমি নতুন ক্যান্ডিডেট সো ইয়াতে নিউ ক্যান্ডিডেটত ৰেজিষ্ট্ৰেচনত ক্লিক কৰিছো। সো এটা ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ আহিব য'ত এটা পপআপ আহিব আৰু পপআপত ডিক্লেৰেশ্যন থাকিব ক্যান্ডিডেটছৰ। সো এইখিনি পঢ়ি চাব পাৰে নাইবা সিম্পলি এগ্ৰি কৰিব পাৰে। এগ্ৰি কৰাৰ পিছত আপুনি ইয়াতে পাৰ্সোনাল ডিটেইলছ নিজৰ যিখিনি পাৰ্সোনাল ডিটেইলছ আছে নাম, ফাদাৰ্স নেম, মাদাৰ্স নেম, ডেট অফ বাৰ্থ, জেন্ডাৰ, মোবাইল নাম্বাৰ, ইমেইল আইডি এইখিনি দি আপুনি নিজৰ ৰেজিষ্ট্ৰেচন ফৰ্মখন ফিল আপ কৰিব লাগিব। সো এটা দেখা হৈছে মই নিজৰ নামেৰে ফৰ্মখন ফিল আপ কৰি আপোনালোকক দেখুৱাই দি আছো। তাৰপিছত জেন্ডাৰ সিলেক্ট কৰিছো। তাৰপিছত মোবাইল নম্বৰটো ইয়াতে কান্ট্ৰি কোড দিয়াই আছে অলৰেডি। সো ইয়াতে মই মোবাইল নম্বৰ, ইমেইল আইডি দিছো। তাৰপিছত ইয়াতে আপুনি চুজ পাসওয়ার্ড দিয়া আছে অৰ্থাৎ আপুনি নিজৰ মতে এটা পাসওয়ার্ড দিব লাগিব। আৰু এই পাসওয়ার্ডটো আপুনি কনফাৰ্মো কৰিব লাগিব। আৰু এই পাসওয়ার্ডটোত আপোনাৰ 8 পৰা 13টা ক্যাৰেক্টাৰ হ'ব লাগিব। আৰু তাতে আপোনাৰ নাম্বাৰো থাকিব লাগিব, কেপিটেল লেটাৰো থাকিব লাগিব, স্মল লেটাৰো থাকিব লাগিব, লগতে এটা স্পেশাল ক্যাৰেক্টাৰো থাকিব লাগিব। তাৰপিছত ইয়াতে ক্যাপচাটো টাইপ কৰি মই ইয়াতে সাবমিটত ক্লিক কৰিছো। সো সাবমিটত ক্লিক কৰাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচন হৈ যাব আৰু আপোনাৰ মোবাইলত আপোনাৰ ৰেজিষ্ট্ৰেচন নম্বৰটো আহি যাব। সো এটো দেখা হৈছে মই ৰেজিষ্ট্ৰেচন কমপ্লিট হল। ইয়াতে দেখা হৈছে কমপ্লিটেড বুলি দিয়া আছে। তাৰপিছত দিয়া আছে এপ্লিকেশন ফৰ্ম। সো মই ফিল এপ্লিকেশন ফৰ্মত ক্লিক কৰিছো। ফিল এপ্লিকেশন ফৰ্মত ক্লিক কৰাৰ লগে লগে এপ্লিকেশন ফৰ্মখন আহি যাব য'ত যিখিনি আমাৰ ৰেজিষ্ট্ৰেচন ফৰ্মত যিখিনি বস্তু দিয়া আছিল সেইখিনি অলৰেডি ফিল দিয়া থাকিব। তাৰপিছত ইয়াতে যিখিনি ফিল নাই সেইখিনি মই ফিল কৰিছো। আৰু এইখিনি ফিল কৰাৰ পিছত আপোনাৰ নেক্সট পেজত যাব। নেক্সট পেজত আমাৰ কি আছে আমি চাওঁ। সো ইয়াতে লিগেল গাৰ্জেন দিছে। যেটো বস্তু আপোনাৰ দৰকাৰ নাই তাতে আপুনি NA লিখি দিব পাৰে, নট এপ্লিকেবল। সো মই ইয়াতে গোটেইখিনি বস্তু দিছো। হাইয়েষ্ট কোৱালিফিকেশনটো দিব দিছে। সো সেভ এণ্ড নেক্সট কৰিছো। তাৰপিছত ইয়েস ক্লিক কৰিছো। তাৰপিছত নেক্সট পেজত গুচি যাব য'ত আপুনি কোৱালিফিকেশন ডিটেইলছ দিব লাগিব। সো ইয়াতে দুটা ভাগত দিয়া আছে, ক্লাছ 8 আছে আৰু ক্লাছ 10 লেভেলৰ আছে। আপোনালোকে জানেই নিশ্চয় যে ITI দুটা লেভেলৰে থাকে, ক্লাছ 8 আৰু ক্লাছ 10। সো মই ক্লাছ 10 সিলেক্ট কৰিছো আৰু ইয়াতে 5 সিলেক্ট কৰিছো। তাৰপিছত আপুনি পাছিং ইয়াৰটো সিলেক্ট কৰিব লাগিব। সো মই ইয়াতে পাছিং ইয়াৰ সিলেক্ট কৰিছো 2030। তাৰপিছত ইয়াতে আপুনি সাবজেক্ট বিলাক সিলেক্ট কৰিব লাগিব। ইয়াৰ পৰা আপুনি সাবজেক্ট বিলাক সিলেক্ট কৰিব পাৰে। আৰু যদি ইয়াতে আপোনাৰ জায়গা কম আছে তলত আপুনি দেখা হৈছে এড সাবজেক্ট বুলি দিয়া আছে আৰু ডিলিট সাবজেক্ট বুলি দিয়া আছে। সো আপুনি এড সাবজেক্টৰ ক্লিক কৰিলে নতুন এটা কলম আহি যাব য'ত আপুনি নতুন এটা ৰ আহি যাব য'ত আপুনি নিজৰ সাবজেক্টটো সিলেক্ট কৰিব পাৰে। মই ইয়াতে স্ক্ৰল কৰি কৰি বিচাৰি আছো কিন্তু আপুনি তাতে টাইপ কৰিও দিব পাৰে। টাইপ কৰিলে আপোনাৰ সোনকালতে আহি যাব বস্তুখিনি। সো মই গোটেইখিনি আপোনালোকক দেখুৱাই দি আছো স্টেপ বাই স্টেপ। সো মই সোশ্যাল ষ্টাডিজ মই ইয়াতে বিচাৰি আপোনালোকক দেখুৱাই দি আছো। আপুনি স্ক্ৰল কৰি নিবিচাৰিবও পাৰে, তাতে টাইপ কৰিলেও আহি যাব। আৰু সাবজেক্ট সিলেক্ট কৰাৰ পিছত পাছিং ষ্টেটাছত আপুনি পাস বুলি দিব লাগিব। তাৰপিছত পাছিং মাৰ্কটো দিব লাগিব, মেক্সিমাম মাৰ্ক, আৰু আপুনি কিমান পাইছে অবটেইন মাৰ্কত আপুনি সেইটো টাইপ কৰিব লাগিব। সো আপুনি নিজৰ ফৰ্মখন নিজে ফিল আপ কৰিব পাৰিব ঘৰত বহি বহি। আপুনি মোবাইলতো কৰিব পাৰে, সেম প্ৰসেস হ'ব, জাস্ট আপোনাৰ স্ক্ৰীনখন সৰু হৈ যাব কিন্তু সেম প্ৰসেসতে আপুনি কৰিব পাৰিব। আৰু যদি কৰাত কিবা অসুবিধা পাইছে ডেসক্ৰিপশ্যনত আমাৰ লিংক দিয়া আছে, তাতে গৈ আপুনি আমাক কন্টেক্ট কৰিব পাৰে। আমি আপোনালোকক নিশ্চয় সহায় কৰিম। নাইবা কমেন্ট বক্সত কমেন্ট কৰিব পাৰে।
সাবজেক্টখিনি সিলেক্ট কৰাৰ পিছত আপুনি মাৰ্কখিনি দি দিব সো আমি মাৰ্কখিনি দিছো ম্যাক্সিমাম মাৰ্ক গোটেইখিনি 100 হ'ব সো মই দি দিছো তাৰপিছত ইয়াতে অবটেন মাৰ্কখিনি দি দিব সো মই যিমান পাইছো ইয়াতে দি আছো তাৰপিছত ইয়াতে আপুনি 7 নেক্সটত ক্লিক কৰিব 7 নেক্সটত ক্লিক কৰাৰ পিছত আমি নতুন এটা পেজত আহি যাম য'ত আমাৰ কন্টাক্ট ডিটেইলছখিনি দিব লাগিব ইয়াতে দেখা হৈছে নেক্সট ষ্টেপত আছে কন্টাক্ট ডিটেইলছ সো ইয়াতে এড্ৰেছটো দি দিব ইয়াতে দিছে প্ৰেমাইজ নম্বৰ ইয়াৰ নাম দুটা এটা দিব দিছে সো ইয়াতে হাউস নাম্বাৰ দি দিছো তাৰপিছত লোকেলিটি দিব দিছে অপচনেল দি দিছে আপুনি নিদিলেও হ'ব তথাপিও মই দি দিছো তাৰপিছত ভিলেজ দিব দিছে কাউন্ট্ৰি অলৰেডি সিলেক্ট কৰাই আছে ষ্টেট আপুনি সিলেক্ট কৰিব লাগিব য'ত অনলি আসামটোহে অপচনত আছে সো তাৰপিছত ডিস্ট্ৰিক্ট সিলেক্ট কৰিব পিন কোড সিলেক্ট কৰিব লাগিব তাৰপিছত অল্টাৰনেটিভ মোবাইল নম্বৰ যদি আপুনি দিব খোজে দিব পাৰে নিদিলেও হ'ব সো মই দি দিছো তাৰপিছত অল্টাৰনেট ইমেইল আইডি দিব দিছে তো মই সেম এজ কৰেসপন্ডেন্স এড্ৰেছটো দি দিছো সো মোৰ যেহেতু সেমে আছে দুটা যদি আপোনাৰ এড্ৰেছ দুটা বেলেগ হয় প্ৰেজেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ আপুনি বদলাই দিব পাৰে সো তাৰ পিছত আহিল নেক্সট ষ্টেপত আহিল আমাৰ ডকুমেন্টছ আপলোড ডকুমেন্টছত সো মই ইয়াতে মোৰ ডকুমেন্টছখিনি আপলোড কৰিছো ইয়াতে দেখা হৈছে অনলি পিডিএফ ফৰ্মত দিব দিছে সো মই জেপিজি ফৰ্মত দি দিছিলো সো ইয়াতে পিডিএফ ফৰ্মত দিব দিছে অনলি পিডিএফ ফৰ্মত দিব দিছে আৰু মিনিমাম সাইজ 20 কেবি আৰু ম্যাক্সিমাম সাইজ 200 কেবি অনলি আপোনাৰ ফটোগ্ৰাফখনহে জেপিজি ফৰ্মত দিব লাগিব বাকি গোটেইখিনি পিডিএফ ফৰ্মত দিব লাগিব সো মই পিডিএফ ফৰ্মত দিয়াৰ চেষ্টা কৰি আছো আৰু যদি আপোনালোকে পিডিএফ ফৰ্ম কৰোতে আপোনাৰ ডকুমেন্টছখিনি পিডিএফ ফৰ্ম কৰোতে অসুবিধা হৈছে তেতিয়া হলে কমেন্ট কৰিব পাৰে আমি নিশ্চয় সহায় কৰিম নাইবা আপুনি সিম্পলি গুগলত গৈ জেপিজি টু পিডিএফ বুলি সাৰ্চ কৰাৰ লগে লগে বহুত ওয়েবসাইট আহি যাব য'ত আপুনি কোনো সফটওয়্যাৰ ডাউনলোড নকৰাকৈ আপুনি আপোনাৰ ডকুমেন্টছখিনি পিডিএফ কৰিব পাৰিব সো পিডিএফখিনি আপলোড কৰাৰ পিছত নেক্সট ক্লিক কৰাৰ পিছত আপোনাক ভেৰিফাই কৰিব দিব সো মই ভেৰিফাই কৰি আছো গোটেইখিনি বস্তু ঠিকে আছে বুলি সো ইয়াতে মাৰ্কশিট দি দিয়া হৈছে এডমিট দি দিছো আৰু ইয়াতে 7 ফাইনেল নেক্সট সেভ ফাইনেলি এণ্ড নেক্সটত ক্লিক কৰিছো সো ইয়াতে ওকে ক্লিক কৰিছো আৰু ওকে ক্লিক কৰাৰ পিছত আপোনাৰ প্ৰিভিউ আহি যাব এতিয়াও আপোনাৰ এডিট কৰাৰ সময় আছে যদি আপোনাৰ কিবা ভুল হৈছে আপুনি এডিট কৰিব পাৰে সো মোৰ ভুল নাই মই ইয়াতে ডিক্লেৰেশ্যন ক্লিক কৰি সেভ এণ্ড ফাইনেল সাবমিশনত ক্লিক কৰিছো আৰু ক্লিক কৰাৰ লগে লগে আপোনাৰ সাবমিট হৈ গ'ল এটা আপুনি আপোনাৰ এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰি আপুনি আপোনাৰ নিয়াৰেষ্ট যিকোনো ITI ত গৈ আপুনি ভেৰিফাই কৰিব লাগিব বস্তুখিনি ডকুমেন্টছখিনি ভেৰিফাই কৰিব লাগিব লগতে আপোনাৰ ID প্ৰুফ চাব কি জানি সো এইখিনি কৰিব পাৰে আৰু ইয়াতে এটা অপচন দি দিছে ভেৰিফাই মোবাইল নম্বৰ আৰু ইমেইল আইডি সো মই মোবাইল নম্বৰটো ভেৰিফাই কৰিছো ভেৰিফাই কৰাৰ কাৰণে আপোনাৰ তাতে ক্লিক কৰিব লাগিব আৰু ক্লিক কৰাৰ পিছত ইয়াতে আহি যাব আৰু এতিয়া আপুনি ক্যাপচাটো টাইপ কৰি জাস্ট সেন্ড ওটিপি ক্লিক কৰিব লাগিব সো মই ক্যাপচাটো টাইপ কৰিছো মোৰ ক্যাপচাটো ভুল হৈছে মই আকৌ ৰিটাইপ কৰিছো সেন্ড ওটিপি ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত ওটিপিটো আহি যাব আৰু ইয়াতে আপুনি ওটিপিটো জাস্ট টাইপ কৰি দিব লাগে আৰু ভেৰিফাইড ক্লিক কৰিব লাগে তো মই ভেৰিফাইড ক্লিক কৰিছো সো দেখা হৈছে your mobile number has been verified successfully সো মোবাইল নাম্বাৰটো ভেৰিফাই হোৱাৰ পিছত আপোনাৰ গোটেইখিনি কাম সম্পূৰ্ণ হ'ল এতিয়া আপুনি নিজৰ এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰি সেইখন লৈ আপোনাৰ নিয়াৰেষ্ট যিকোনো নিয়াৰেষ্ট আপোনাৰ ITI ত গৈ আপুনি সেইখিনি ভেৰিফাই কৰি আহিব লাগিব সো फ्रेंड्स এইখিনি আছিল ফৰ্ম ফিল আপ যদি আপোনাৰ কিবা অসুবিধা পায় আপুনি নিশ্চয় আমাক কন্টাক্ট কৰিব আমি আপোনাক নিশ্চয় সহায় কৰিম যিকোনো প্ৰকাৰ সহায় কৰিম আমি সো फ्रेंड्स থ্যাঙ্কস ফৰ ওয়াচিং